Hello students, মই Bhaswati Baruah আৰু আমি কৰি আছিলোঁ My Childhood নামৰ যেটো চেপ্টাৰ সেই চেপ্টাৰটো আমি কৰি আছিলোঁ আৰু My Childhood নামৰ চেপ্টাৰটো হৈছে ক্লাছ 9ৰ 6th নম্বৰ চেপ্টাৰ 6 নম্বৰ চেপ্টাৰ আৰু তাত আমি অলৰেডি দুটা পাৰ্ট আমাৰ কমপ্লিট হৈছে My Childhoodৰ আৰু আমি সেকেন্ড পাৰ্টত আমি গম পাইছিলোঁ যে তেওঁ কি কাম কৰিছিলে তেওঁলোকৰ ঘৰৰ ওচৰতে শ্ৰী সীতাৰাম কল্যাণম বুলি এটা সেৰেমনি হয় তাত তেওঁলোকে নাও যোগাৰ কৰি দিছিলে তো তেনেকুৱা ধৰণৰ আমি কথা পাতিছিলোঁ আৰু তেওঁ কোনখন স্কুলত পঢ়িছিলে কোন হেতু কথাও আমি গম পাইছিলোঁ সৰুতে আৰু তেওঁৰ লগত স্কুলত থাকোতে এটা ঘটনা হৈছিলে সেই ঘটনাটো আমি গম পাইছিলোঁ এজন টিচাৰে কৰিছিলে তো তেনেকুৱা ধৰণৰ তেওঁৰ লগতে আমি গম পাইছিলোঁ যে তেওঁৰ এজন সায়েন্সৰ টিচাৰ আছিলে যোনে তেওঁ খুব মানে ডেভেলপ কৰাটো বিচাৰিছিলে ডাঙৰ মানুহ হোৱাটো বিচাৰিছিলে খুব এডুকেটেড মানে হাইলি এডুকেটেড পঢ়া-শুনা কৰা এজন ব্যক্তি মানে হোৱাটো বিচাৰিছিলে এতিয়া আমি আহিছো থাৰ্ড পাৰ্টটোলৈ থাৰ্ড পাৰ্টটোত আমি গম পাম লাষ্টত কি হয় আমি শেষত কি হয় আমি গম পাম আৰু থাৰ্ড পাৰ্টটো হৈছে আমাৰ শেষৰ পাৰ্ট আমাৰ থাৰ্ড পাৰ্টটো ষ্টাৰ্ট হয় 9 নম্বৰ পেৰাগ্ৰাফৰ পৰা One day, he invited me to his home for a meal. His wife was horrified at the idea of a Muslim boy being invited to dine in her ritually pure kitchen. তো কি হৈছিলে এদিন ইয়াতে হি মানে কৈছে যে শিৱা সুব্ৰমণিয়া আয়াৰ নামৰ যিজন সায়েন্সৰ টিচাৰ সেই সায়েন্সৰ টিচাৰজনে কি কৰিছিলে এপিজে আব্দুল কালামক ইনভাইট কৰিছিলে মানে নিমন্ত্ৰণ দিছিলে কোলে তেওঁলোকৰ ঘৰলৈ কিহৰ কাৰণে যে মানে দুপৰীয়াৰ বা ৰাতিৰ আহাৰটো তেওঁলোকৰ লগতে খাবলৈ নিমন্ত্ৰণ দিছিলে তাৰপিছত কি হ'ল his wife was horrified মানে একদম ভয় খাই গৈছে যে এজন মুছলিম ল'ৰা কিয় আমাৰ ঘৰলৈ মাতিছে তাকো কিচেনত খুৱাব পাকঘৰত খুৱাব she refused to serve me in her kitchen তো তেওঁ কি হৈ গ'ল তেওঁ ৰিফিউজ কৰি দিলে তেওঁ বস্তুটো নাকচ কৰি দিলে যে নাই মই মোৰ কিচেনত মোৰ পাকঘৰত মই নুখুৱাও Shiva Subramania Iyer was not perturbed, nor did he get angry with his wife, but instead served me with his own hands and sat down beside me to eat his meal. Shiva Subramania কি কৰিলে তেওঁ খুব মানে was not perturbed মানে তেওঁ মানে খং উঠা নাছিলে তেওঁ খং কৰা নাছিলে ওয়াইফক বা তেওঁ ডিস্টাৰ্বড হৈ যোৱা নাছিলে হেতু কথাক লৈ তেওঁ কি কৰিলে তেওঁ নিজে এপিজে আব্দুল কালামক নিজৰ হাতেৰে সাৰ্ভ কৰিলে মানে খানা সাৰ্ভ কৰিলে খানাখিনি দি দিলে আৰু লগতে তেওঁ কি কৰে তেওঁ ওচৰত বহি গল খানা খাবৰ কাৰণে His wife watched us from behind the kitchen door তো তেওঁৰ ওয়াইফে কি কৰিছিলে মোক দৰজাখনৰ পিছৰ পৰা জুমি চাই থকাৰ নিচিনাকে চাই আছিলে I wondered whether she had observed any difference in the way I ate rice, drank water or cleaned the floor after the meal. I wondered মানে মই তেতিয়া ভাবিছিলোঁ যে সেই ওয়াইফ গৰাকী বা সেই মানুহ গৰাকীয়ে মোৰ খোৱাৰ ধৰণ বা পানী খোৱাৰ ধৰণ বা খোৱাৰ পাছত মজিয়াখন সফা কৰাৰ যি ধৰণ সেই ধৰণটোত তেওঁলোকতকৈ কিবা বেলেগ দেখিছিলে নেকি When I was leaving his house, Shiva Subramania Iyer invited me to join him for dinner again the next weekend. তাৰপিছত কি হৈ গ'ল যেতিয়া এপিজে আব্দুল কালাম সাহাব তেওঁ ঘৰৰ পৰা মানে তেওঁৰ সায়েন্স টিচাৰৰ ঘৰৰ পৰা যেতিয়া যাবলৈ ওলাওতে কি হৈ গ'ল শিৱা সুব্ৰমণিয়া আয়াৰে আকৌ ইনভাইট কৰিলে আকৌ তেওঁক নিমন্ত্ৰণ দিলে যে নেক্সট উইকেণ্ড মানে তোমাৰ নেক্সট উইকেণ্ড মানে হৈছে সেই সপ্তাহটোৰ শেষৰ ফালে মানে শনিবাৰ দেওবাৰ সেই উইকেণ্ডত আকৌ তেওঁৰ লগত ৰাতিৰ আহাৰ কৰিবৰ কাৰণে মাতিলে Observing my hesitation, he told me not to get upset. যেহেতুকে তেওঁৰ মানে সায়েন্স টিচাৰজনৰ ওয়াইফে তেনেকুৱা এটা কাণ্ড কৰিলে তেতিয়া কি হৈ গ'ল এপিজে আব্দুল কালামে অকণমান হেজিটেট কৰিছিলে হেজিটেট কৰা মানে কি তেওঁ অকণমান মানে কি আৰু ভাল পোৱা নাছিলে নাহো এনেকুৱা টাইপ হৈ গৈছিলে যে যাবলৈ মন নাই টাইপ এনেকুৱা টাইপ কৰি দিছিলে
তেতিয়া শিৱ সুব্ৰমণিয়াই তেওঁক কথা এষাৰ কৈছিলে কি কৈছিলে যে once you decide to change the system such problems have to be confronted যেতিয়া তুমি এটা system change কৰিম বুলি ভাবিবা যেতিয়া এটা তুমি বোলে চলি থকা এটা বস্তু যেতিয়া তুমি চেঞ্জ কৰিম বুলি ভাবিবা সেই বস্তুটো চেঞ্জ কৰিবলৈ হলে কি হ'ব লাগিব তুমি সেই যিমানবোৰ প্ৰবলেমছ আহে চেঞ্জ কৰিবৰ কাৰণে যিমানবোৰ প্ৰবলেমছ তুমি পাবা সেই প্ৰবলেমছ বিলাক কি কৰিব লাগিব তুমি কনফ্ৰণ্ট কৰিব লাগিব মানে ফেচ কৰিব লাগিব তুমি সন্মুখৰ পৰা সেই প্ৰবলেমখিনি হতৰাবলৈ চেষ্টা কৰিব লাগিব When I visited his house the next week, Subramania Iyer's wife took me inside her kitchen and served me food with her own hands. তাৰপিছত next weekend যেতিয়া তেওঁ গ'ল ডিনাৰ কৰিবৰ কাৰণে তেওঁৰ ঘৰত মানে সায়েন্স টিচাৰৰ ঘৰত তেতিয়া কি হৈ গ'ল এটা উলুটা দৃশ্য দেখিবলৈ পালে যে শিৱ সুব্ৰমণিয়াৰ যি ৱাইফ আছিলে যোনে প্ৰথমতে মানা কৰিছিলে যে মই মোৰ কিচেনত নোখোৱাও বুলি এতিয়া তেওঁ নিজেই এপিজে আব্দুল কালামক মাতি আনি কিচেনত ভাত খুৱাইছিলে তাৰপিছত আহিলে then the second world war was over and India's freedom was imminent তো কি হৈ গ'ল যে সেকেন্ড ওয়ার্ল্ড ওয়ার দ্বিতীয় বিশ্বযুদ্ধ শেষ হৈছিলে শেষ হোৱাৰ পিছত কি হৈ গ'ল ইণ্ডিয়াৰ ফ্ৰীডমটো ইণ্ডিয়াই ফ্ৰীডম পাবৰ মানে পাওঁ অৱস্থা আৰু তেতিয়া কি হ'ল ইণ্ডিয়ানছ উইল বিল্ড দেয়াৰ ওন ইণ্ডিয়া তো কি ক'লে যে ভাৰতীয়ই নিজৰ ভাৰতখন নিজেই বনাব কোনে ডিক্লেয়াৰ কৰিছিলে এইষাৰ কথা কৈছিলে গান্ধীজীয়ে The whole country was filled with an unprecedented optimism. Unprecedented মানে হৈছে যে আগতে নভবা বা আগতে নজনা এটা মানে কিবা কথাও হ'ব পাৰে বা কিবা এটা ভাৱনা হ'ব পাৰে কিবা এটা তেনেকুৱা ধৰণৰ বস্তু এটা আৰু কি হৈ গ'ল সেইটো সময়ত গোটেই দেশখনৰ মানুহখিনিয়ে এটা আনপ্ৰেচিডেণ্টেড অপটিমিজম মানে যে কেতিয়াও আগতে নভবা বা নহা এটা পজিটিভিটি মানে এটা পজিটিভ থিংকিং যে মই মানে নেগেটিভ নহয় যে বেয়াটো নহয় ভাল চিন্তাধাৰা আহিবলৈ ষ্টাৰ্ট কৰিলে সকলোৰে মনত I asked my father for permission to leave Rameshwaram and study at the district headquarters in Ramanathapuram. সেইটো সময়তে কি হৈ গ'ল এপিজে আব্দুল কালামে দেউতাকক কি কৰিছিলে দেউতাকৰ পৰা পাৰ্মিশন লৈছিলে যে মই ৰামেশ্বৰমখন এৰি পেলাই যে ৰামেশ্বৰম ঠাইখন মই এৰিব খুজিছো এৰি পেলাই মই কি কৰিব খুজিছো যে ৰামানাথপুৰমত মই ষ্টাডি মানে পঢ়িবলৈ যাব খুজিছো এনেকৈ ক'লে He told me as if he thinking aloud, Abul, I know you have to go away to grow. Does the seagull not to fly across the sun alone and without a nest? তো কি ক'লে যে তেওঁ যেতিয়া এপিজে আব্দুল কালাম চাহাবে যেতিয়া দেউতাকক সেইখিনি পাৰ্মিশন ল'বলৈ গৈছিলে তেতিয়া দেউতাকে কথাখিনি এনেকৈ কৈছিলে যেন তেওঁ অলৰেডি কথাখিনি ভাবি আছিলে যে আবুল মই জানো যে তুমি যাব লাগিব তুমি ইয়াৰ পৰা যাব লাগিব so that তুমি কি হ'ব পাৰা ডাঙৰ মানুহ এজন হ'ব পাৰা তেতিয়া এটা উদাহৰণ দিলে সিগাল এবিধ চৰাই টাইপৰ হয় তো চৰাই তে সিগালক তুমি কেতিয়াবা দেখিছা চৰাই টাইপৰ নহয় চৰাই হয় সিগাল তো চৰাই দেখিছা জানো যে মানে দেখিছানে তুমি যে গোটেই ইপাৰৰ মানে এখন ঠাইৰ পৰা এখন ঠাইলৈ অকলে গৈ থাকে কোনো ধৰণৰ নেষ্ট নাথাকে নিজৰ ঘৰ নাথাকে তেনেকৈ নিজে খাবৰ কাৰণে বা নিজে উন্নতি কৰিবৰ কাৰণে তেওঁ সিগালটোৱে কি কৰে এখন ঠাইৰ পৰা এখন ঠাইলৈ কোনো মানে নাভাবি নিচিন্তি তেওঁ কি কৰি থাকে সেই চৰাইবিধে গৈ থাকে তো তেওঁকো সেইটো বস্তু উদাহৰণ হিচাপে দিলে He quoted Khalil Gibran to my hesitant mother. তেওঁ লগতে কি কৰিলে যি মাকে পঠিয়াব খোজা নাছিলে হেজিটেণ্ট মানে পঠিয়াব খোজা নাছিলে তেতিয়া সেই মাকক এষাৰ কথা কৈছিলে সেই কথাষাৰ খালিল গিব্ৰাম নামৰ মানুহজনে কৈ থৈ গৈছিলে সেই কথাখিনিকে আকৌ এবাৰ আউৰিয়াই দিছিলে এপিজে আব্দুল কালামৰ দেউতাকে মাকক কেনেকে যে your children are not your children যে তোমাৰ ল'ৰা-ছোৱালীখিনি তোমাৰ ল'ৰা-ছোৱালী একচুয়ালি নহয় they are the sons and daughters of lives longing for itself তো তেওঁলোক কি হয় তেওঁলোক পুত্ৰ আৰু কন্যা কাৰ হয় যোনে নিজৰ লাইফটো নিজৰ হিচাপত বনাব খোজে তেওঁলোকে নিজৰ এটা গতিত যাব খোজে they come through you but not from you তোমাৰ দ্বাৰাহে আহিছে কিন্তু
ভিতৰৰ পৰা মানে তোমাৰ একদম তুমি নহয় মানুহজনী, মানে তোমাৰ পুত্ৰই হওক বা তোমাৰ কন্যাই হওক, হয়তো তুমি নহয় মানুহকেইটা, কিন্তু তোমাৰ পৰাহে আহিছে, তোমাৰ দ্বাৰাহে এই পৃথিৱীলৈ আহিছে। তো কি ক'লে যে ইউ মে গিভ দেম ইয়ৰ লাভ বাট নট ইয়ৰ থটছ। তুমি তেওঁলোকক মৰম দিব পাৰিবা, কিন্তু তোমালোকৰ থিংকিং দিব নোৱাৰিবা, মানে থিংকিং ইন দ্য চেন্স যে তুমি কি ভাবা সেই বস্তুটো হয়তো তোমাৰ ল'ৰা ছোৱালীৰ লগত নিমিলিবও পাৰে। ফৰ দে হেভ দেয়াৰ অ'ন থটছ, কাৰণ তেওঁলোকৰ নিজৰ কিছুমান ভাৱ ধাৰণা আছে। তো ইয়াতে আমাৰ কি হয়, আমাৰ এই মাই চাইল্ডহুড নামৰ যিটো চেপ্টাৰ, সেই চেপ্টাৰটো আমাৰ এইখিনিতে শেষ হয়। এতিয়া আমি গোটেই চেপ্টাৰটোত আমি কি গম পাওঁ যে প্ৰথমতে তেওঁ কেনেকুৱা ধৰণৰ এটা পৰিয়ালৰ পৰা আহে সেই কথাটো আমি গম পাওঁ। তেওঁ খুবেই মানে এটা মিডল ক্লাছ ফেমিলি, খুব ধনীও নহয় খুব দুখীয়াও নহয়, মানে প্ৰায় ধনীটো একেবাৰেই নহয় কিন্তু একদম দুখীয়াও নহয়, তেনেকুৱা এটা ফেমিলিৰ পৰা আহে। আৰু তেওঁৰ কি হৈছিলে, মাক দেউতাক খুবেই প্ৰিন্সিপাল থকা মানুহ আছিলে, যোনে ধৰা মানে কিছুমান নিয়ম নীতিৰে বা খুব বেলেগ ধৰণৰ মানে লাক্সাৰীটো মানে ভাল নাপায়। লাক্সাৰী মানে হৈছে যে যিকোনো ধৰণৰ দামী বস্তু বা তেনেকুৱা ধৰণৰ বস্তুবোৰ ভাল নাপায়, খালি চিম্পল এটা মানে চিম্পলি থাকিব খোজে, খালি চিম্পল এটা লাইফ মানে কটাব খোজে। লগতে আমি তেওঁ গম পালোঁ যে তেওঁৰ যি দুজন ফ্ৰেণ্ড, সেই ফ্ৰেণ্ডকেইজনো দুজন নহয় তিনিজন ফ্ৰেণ্ড আছিলে। গোটেই তিনিজন ফ্ৰেণ্ডে কি আছিলে, হিন্দু আছিলে আৰু তেওঁ মুছলিম আছিলে। কিন্তু তেওঁলোকৰ মাজত যিটো ইউনিটি বা তেওঁলোকৰ মাজত যিটো মৰম, সেই মৰমটো কেতিয়াও তেওঁলোকৰ ধৰ্মৰ কাৰণে মানে নাইকিয়া হৈ যোৱা নাছিলে। আৰু ঠিক তেনেকুৱাতে আমি তেওঁক গম পাওঁ যে তেওঁ যিখন স্কুলত পঢ়িছিলে আৰু ক্লাছ 5ত থাকোঁতে এজন টিচাৰ আহিছিলে, যোনে তেওঁক আৰু তেওঁৰ ফ্ৰেণ্ডক ছেপাৰেট কৰিব খুজিছিলে, কাৰণ তেওঁলোক মুছলিম আছিলে কাৰণে। তো তেতিয়া কি কৰিলে যে তেওঁৰ এজন ফ্ৰেণ্ডৰ দেউতাকে মাতি আনি সেই টিচাৰজনক বহুত মানে বেয়াকৈ কৈ বুজালে যে এনেকুৱা ধৰণে ছেপাৰেট নকৰিবা বা এনেকুৱা ধৰণৰ কিছুমান বেয়া কথা আমাৰ কমিউনিটিত স্প্ৰেড নকৰিবা। লগতে লাষ্টত আমি গম পাওঁ যে তেওঁৰ ছায়েন্স টিচাৰজনৰ যি ৱাইফ আছিলে, সেই ৱাইফজনেও তেনেকুৱা এটা কাণ্ড কৰিছিলে প্ৰথমবাৰ, কিন্তু পিছত যেতিয়া তেওঁ বুজি পোৱাৰ পিছত সেইখিনি যিমানখিনি ভাৱ আছিলে বেয়া ভাৱ, সেই বেয়া ভাৱখিনি আঁতৰি যায়। আৰু শেষত আমি এটা কথা গম পাওঁ যে কেতিয়াও আমি কি কৰিব নোৱাৰোঁ, লাষ্টত মাকক যিখিনি কথা কয় যে আমি যিটো কথা ভাবি থাকোঁ, সেই কথা ভাবি থকাখিনি হয়তো আন বেলেগ এজন মানুহৰ লগত মই ভাবি থকা কথাখিনি নিমিলিবও পাৰে। তো সকলোৰে যি মানে লাইফটো চোৱাৰ যিটো সেই ৱেটো বেলেগ বেলেগ হ'ব পাৰে, বা সকলোৱে বেলেগ বেলেগ ধৰণে পঢ়া শুনা কৰিব পাৰে। কোনোবাই হয়তো পঢ়া শুনা কৰিব ইচ্ছা নকৰিব পাৰে, কোনোবাই হয়তো বেলেগ ধৰণৰ কিছুমান কাম বা যেনেকৈ আৰ্ট কৰা বা ডান্স কৰা বা গান গোৱা, তেনেকুৱা ধৰণৰ বেলেগ বেলেগ ধৰণৰ কিছুমান মানে লাইনত বা কিছুমান বেলেগ বেলেগ বস্তুত বা কাৰিকুলামত যোগ দিব পাৰে, সেইবিলাক যিবিলাক ভাল পায়। তো ইয়াত আমি কি শিকিলোঁ যে কেতিয়া আমি ইয়াতে APJ আব্দুল কালাম কিমান আগৰ দিনৰ তেওঁ এইখিনি কথা কিমান আগৰ কথা, তো তেওঁ তেতিয়াই এইখিনি কথা বুজি পাইছিলে আৰু বা তেওঁৰ মাক দেউতাকে বুজি পাইছিলে। তো আমিও কেতিয়াও কি কৰিব নালাগে, কোনোবা লোক এজনক তেওঁৰ ধৰ্মৰ ওপৰত মানে বেছ কৰি কেতিয়াও আমি কি কৰিব নালাগে, বেয়া চকুৰে চাব নালাগে বা বেয়া কথা আমি কেতিয়াও ক'ব নালাগে, আৰু সকলোকে আমি সমান দৃষ্টিৰে চাব লাগে। তো এইখিনি কথাই আমি আমাৰ যিটো মাই চাইল্ডহুড নামৰ চেপ্টাৰ APJ আব্দুল কালাম চাহাবৰ, সেই চেপ্টাৰটোত আমি কি কৰিলোঁ গম পালোঁ। আৰু মই অলৰেডি কৈছিলোঁ যে এই চেপ্টাৰটো এটা উইংছ অফ ফায়াৰ নামৰ যিখন কিতাপ, মানে অট'বায়োগ্ৰাফি মানে হৈছে যে APJ আব্দুল কালামে নিজেই তেওঁৰ নিজৰ জীৱনটোৰ বিষয়ে লিখা এখন কিতাপ, সেই কিতাপখনৰ পৰা লোৱা হৈছে। আশা কৰোঁ সকলোৱে ভালকৈ বুজি পালা আৰু ভালো পালা শুনি পেলাই। তোমালোকে ইয়াৰ পিছত গোটেই চেপ্টাৰটো 3টা পাৰ্ট শেষ হোৱাৰ পিছত তোমালোকে যেতিয়া গোটেই চেপ্টাৰটো শুনি পেলাই তোমালোকে যি মিডল কুৱেশ্যনছ আহে বা পিছফালৰ আমাৰ যিখিনি কুৱেশ্যনছ আছে বা প্ৰশ্ন আছে, সেই প্ৰশ্নখিনি তোমালোকে কৰিব পাৰিবা বুলি আশা কৰিলোঁ। ভালে থাকা সকলো আৰু ঠিকে থাকা।